আমি গম পাইছিলোঁ যে ইয়াত আই পি এল বেটিং চলি আছে, এইটো এটা ৱেবছাইট লৈ। তো সেই মৰ্মে এটা টীম গঠন কৰা হৈছিলে ডি এছ পি হেডকোৱাৰ্টাৰ নেতৃত্ব, আৰু সেই টীম কালি দুজন আই পি এল বেটাৰ আৰেষ্ট কৰিছে। নাম হ'ল শক্তি সিং আৰু শাহিদ খান। আৰু তেওঁলোকৰ যেতিয়া আমি ইনভেষ্টিগেশ্যন কৰিলোঁ আৰু কিছুমান নাম ওলাইছে, তো তেওঁলোকৰ ওপৰত বেচিকেলি এতিয়া চাৰ্চ অপাৰেশ্যন চলি আছে।